Hello friends, welcome again and again to my channel Kuldeep Unlimited. Apnal hokolue nijor nijor jotno loi asena na loi thikibo kan mo khoda hetue bisaru. Thumbnail tu dekhi to apnale gomai paise no ajir video tu era thammaka video hobo. Hoi friends, aji moi apnalogok ekke lage tinita update dekham. Moi aji apnalogok pathor korir dolongkhon, birkusi tinialir dolongkhon aru pani khaitir rodo bharbiskaron kam kiman hoise mosake dekhabor kane loi isu. Ekke lage tinita update dekhobo khoisu karon tinuta construction loi. Narangi tiniali pora jabo parisak moi narangi tiniali tasu aru prothomote apnalogok pathor korir dolongkhon dekhabo কারণে লৈ যাম তো ভিডিওটো সস্তাকে এক্সাইটিং হ'ব আহক এইটো পশ্চিম ফালে যোৱা ৰাস্তা মানে সানমাৰি যোৱা খানা পড়া 6 মাইল পাই যাব কিন্তু আমি যাব লাগে পূব ফালে বলক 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 দক্ষিণ ফালে রাস্তা তোরে কি পায় তারা দেখো ধুনিয়ে কলে আর বহুত ভাল লাগিল তো বলক আমি এটা কই থাকো এখানে হাতগাঁও পাবো আ পাথর গড়ি মেইন রোডৰ পৰা অলপমান সময় হৰ লগে লগে সক আপোনালোকে কনস্ট্রাকশন পাই যায় নতুন দলংখনৰ বলক আপডেট নাম্বাৰ 1 ভিডিওটো মই 3 মাহ আগতে বনাইছিলোঁ আপোনালোকে সাব দলংখনৰ কনস্ট্রাকশন 3 মাহত কিমান খিনি আগবাঢ়িল আপোনালোকে গম পাই যাব তো ৰব চাই থাকক আগৰ দলংখন আপোনালোকে দেখা পাইছে এতিয়া খুব ধুনিয়াকে বনুৱা হ'ব মই আপোনালোক সুফালৰ পৰা দেখাবৰ কাৰণে ট্ৰাই কৰি মানে মই দক্ষিণ ফালে গৈ আছো এতিয়া সাউক বাউণ্ডৰি পুৰা লগাই দিছে আৰু মই দেখাই আছো ফ্ৰেন্স আৰু সাউক আৰু এই সৰু নদীখন হিলহাকো বিলৰ পৰা উলাই আহিছে এইফালে সাউক আগত দক্ষিণ ফালে হিলহাকো বিল আৰু এইফালে সাউক কনষ্ট্ৰাকচন পুৰা চলি আছে বহুতখিনি কাম আগবাঢ়ি গ'ল তিনিমাহ আগৰ ভিডিঅ'টো চাব গম পাই যাব পুৰা মাটি পেলাই থৈ দিছে মানে ক'বলৈ গ'লে এটা কালভাৰ্ট বুলিও ক'ব লাগিব আকৌ মেইন ৰোডৰ ফালে গৈ থাকোঁ বলকচোন কিন্তু ইয়াৰ পৰা চাওক বেলেগ তামাম কনষ্ট্ৰাকশ্যন চলি আছে ভিতৰত মই দেখাই আছোঁ ৰ'ব এতিয়া পুরনি দলংখনৰ ওপৰে যাব লাগছোন ইটো পাৰে অইল ইণ্ডিয়া লিমিটেডৰ পাইপলাইনৰ হেড অফিচ এটা আছে আকৌ ৰাস্তাটো আপোনালোকে সিধা গৈ থাকে পূব ফালে তেতিয়া হলে হাগগাঁও আৰ্মি কেম্পটো পোৱা যায় কাম চলি থাকিলে বেছি দিন নালাগিব পাথর কৰি নতুন দলংখন হওঁতে তো বলক এতিয়া ইয়াৰ পৰা ওলাই গৈ থাকো বলক মই আকৌ চাওক নাৰেংগী তিনিআলি পাই গলো আৰু ইয়াৰ পৰা আমি চন্দ্ৰপুৰ যোৱা ৰাস্তাৰ তথা উত্তৰ ফালে যাব লাগিব নাৰেংগীৰ পৰা 1.5 কিলোমিটাৰ মান আহি মই বীৰকুছি তিনিআলিৰ চক পাই গলো আৰু বীৰকুছি তিনিআলি বন্দাজানৰ ওপৰত নতুন কালভাৰ্টৰ কাম চলি আছে এইটো হৈছে বীৰকুছি তিনিআলি আপোনালোকে গমেই পাইছে দক্ষিণ ফালে নাৰেংগী আৰু উত্তৰ ফালে চন্দ্ৰপুৰ আৰু আপোনালোকে নতুন কালভাৰ্টৰ কনষ্ট্ৰাকচন চাব এতিয়া ৰ'ব মই ৰাস্তাটো পাৰ হ'ব লাগিব আৰু আপোনালোকে চাওক এটা ফালৰ কাম হৈছে খুব ধুনীয়াকে আৰু আনটো ফালৰ কাম চলি আছে নেটৰ পিছফালে হৈ আছে তো ইয়াৰ পৰা আপোনালোকে অলপ চাই লওক আগৰ ভিডিঅ'কেইটা চাব আপোনালোকে বহুতখিনি কাম আগবাঢ়ি গৈছে বলকচোন আমি নতুনকৈ বনোৱা কালভাৰ্টৰ ওপৰে গৈ থাকোঁ কনষ্ট্ৰাকশ্যনৰ দক্ষিণ ফালটো আহি গ'লোঁ তো বলক দেরি নকৰো ইয়া ডাইৰেক্ট পানী খাইটি গৈ থাকো ৰোড অফাৰ বিজৰ কনষ্ট্ৰাকচন চাম বীৰকুছি তিনিআলিৰ পৰা চন্দ্ৰপুৰ যোৱা ৰাস্তাটো আগুৱাই আহি পাই গলো চাওক পানী খাইটিৰ নতুন ৰোড অফাৰ বিজৰ কনষ্ট্ৰাকচনৰ একেবাৰে কাষত চাওক পশ্চিম ফালৰ পৰা একেবাৰে পূব ফাললৈ দেখাই মজাকে লৈ যাম পানী খাইটিৰ নতুন ৰোড অফাৰ বিজৰ কনষ্ট্ৰাকচনৰ প্ৰথমটো ভিডিঅ' মই 6 মাহ আগতে কৰিছিলোঁ আপডেট নম্বৰ 1 ভিডিঅ'টো তো আপোনালোক যিয়ে যিয়ে চোৱা নাই চাব কাৰণ তেতিয়া গম পাই যাব যে কাম বহুতখিনি আগবাঢ়ি গ'ল সঁচাকৈ বহুতখিনি আগবাঢ়ি গ'ল আপোনালোকে চাব ভিডিঅ'টো
আর মও গম পাইছো আপনালকে জানি ভাল পাবো যে এই নতুন রোড ওভার ব্রিজখন পানিঘাইটি রেলগেটৰ ওপৰত বনোৱা হৈছে কাৰণ পানিঘাইটি রেলগেটৰ তমাম ট্ৰেফিক জাম সব কিমান খেনি কাম আগবাঢ়ি গ'ল হৈছে পোষ্টৰ কাম সব আৰু কাহত ৰেল লাইনটো দেখা পাইছে পানিখাইটি থানার সম্মুখে আপনার লই যাম কিন্তু ইফালের চাওকছুন ট্রেন এখন আইছে আর ট্রেন আহিলে কিমান ট্রেফিক জাম লাগি যায় চাওক মানে বহুত দরকারি হয়ে আছিল এই রোড ওভার ব্রিজখন চাওক কিমান ট্রেফিক জাম আর বেশিদিন না লাগিব পুরা ধামাকা কনস্ট্রাকশন চলি আছে ফ্রেন্ডস বহুত খিনি কাম আগবাঢ়ি গল মই রাস্তারে নিকিনি আপনার দেখাম কিন্তু ইয়ার পরাও চাকসন ট্রেফিক জাম কমি গল তো বলক এটা আমি রাস্তারে গৈ থাকিব পাৰিম মজাকে কনস্ট্রাকশন চাই চাই পানিখাইটি রেলগেটখন পাই গলো মই লৈ গৈ আছো আপোনালোক ইফালে কিন্তু ইফালে চাওক ডাউন টাউন ইউনিভাৰ্চিটিখন এইটো ৰাস্তাৰে গলে পোৱা যায় বোলক ৰেল লাইনটো পাৰ হৈ লওঁ আকৌ ট্ৰেইন আহি আছে তো সঁচাকৈ বহুত দৰকাৰী হৈ আছিল এই নতুন ৰোড অভাৰ ব্ৰিজখনৰ ইয়াতে আমাৰ সকলোৰে কাৰণে এটা বিৰাট ভাল খবৰ মই চন্দ্ৰপুৰৰ ফালে গৈ আছোঁ এতিয়া তাৰমানে ৰাস্তাটোৰে এই ৰাস্তাটোৰে গ'লে চন্দ্ৰপুৰ পোৱা যায় আৰু এইফালে চাওক নতুন পিলাৰ কনষ্ট্ৰাকশ্যন পূৰা চলিয়েই আছে আর এফালে হয়ে গেছে চক বহুত ভাল লাগিল দেখা পায় আপনাদের মোট আগর ভিডিওটি চাব ছমাহ আগর গম পাই যাব কাম বহুত খিনি আগবাড়িল রেলগেট তো পার হয়ে আহিলো এখানে আপনাদের দেখা পালে আর এফালে চক আজি মই আপোনালোক যিমান পাৰি এই 3-in-1 আপডেট ব্লগটো মজাকৈ দেখাবৰ কাৰণে ট্ৰাই কৰিলোঁ যদি আজি ভিডিঅ'টো আপোনালোকৰ সঁচাকৈ ভাল লাগিছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ আছে মোৰ চেনেলত এটা ছাবস্ক্ৰাইব কৰিয়ে দিব কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে তো আজিলৈ এৰিছোঁ দিয়ক বাই বাই